বিষ্ণু ৰাভা দিবস। 1969 চনৰ আছিল দিনটোতে তেজপুৰত মহাপ্ৰয়াণ ঘটিছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ। এয়ে মোৰ সেই কাম, মোৰ জীৱনৰ নাটৰ শেষ ৰাগিনী কল্যাণ শৰ্মাৰ। এই কালচৈ সৃষ্টিৰে বৰ্ণাঢ্য জীৱন নাটৰ যৱনিকা পৰা সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাক প্ৰতিজন অসমীয়াই আজিও প্ৰাণত জীয়াই ৰাখিছে। অসমৰ সমাজ জীৱনলৈ অনবদ্য অৱদান আগবঢ়োৱা এইগৰাকী গণশিল্পীক আজি ৰাজ্যজুৰি গীতে মাতে স্মৰণ কৰা হৈছে। উত্তৰ গুৱাহাটী অভয়পুৰ কৃষ্ণা সংগীত বিদ্যালয়ৰ শিক্ষাৰ্থী অভিভাৱকসকলেও গীতে মাতে প্ৰাণৰ শিল্পীগৰাকীক স্মৰণ কৰিছে। কলাগুৰুৰ কালচৈ গীতেৰে মুখৰিত শিক্ষা অনুষ্ঠানখনৰ প্ৰাংগণ। হয়, নমস্কাৰ। আমি প্ৰতি বছৰে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক স্মৰণ কৰি আহিছোঁ। এইবাৰো আমি তেখেতক স্মৰণ কৰি আমি গোটেই অভিভাৱকখিনি আৰু ছাত্ৰ ছাত্ৰীসকল আটাইয়ে বহুত উলাহেৰে আৰু উত্তৰ গুৱাহাটী সাংবাদিক সন্থাৰ সহযোগত আমি এইবাৰো তেওঁৰ মৃত্যুতিথিটো পালন কৰিবলৈ। এই মুহূৰ্তত আপোনাৰ কোনটো গীত মনলৈ আহিছে তেখেতৰ? বিশ্বৰে চন্দে চন্দে, বিশ্বৰে চন্দে চন্দে মননে আনন্দে নাচা, নাচা তুমি হৰণেও নাচা। বিশ্বৰে চন্দে চন্দে মননে আনন্দে নাচা, নাচা তুমি হৰণেও নাচা। মনে মনে আজি অভবপদবিন্দে, মনে তব চৰণ কমল বন্দে। বিশ্বৰে চন্দে চন্দে মহানন্দে আনন্দে নাচা, নাচা তুমি হৰণেও নাচা। হয়, নমস্কাৰ। আমি প্ৰতি বছৰে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক স্মৰণ কৰি আহিছোঁ। এইবাৰো আমি তেখেতক স্মৰণ কৰি আমি গোটেই অভিভাৱকখিনি আৰু ছাত্ৰ ছাত্ৰীসকল আটাইয়ে বহুত উলাহেৰে আৰু উত্তৰ গুৱাহাটী সাংবাদিক সন্থাৰ সহযোগত আমি এইবাৰো তেওঁৰ মৃত্যুতিথিটো পালন কৰিবলৈ। এই মুহূৰ্তত আপোনাৰ কোনটো গীত মনলৈ আহিছে তেখেতৰ? বিশ্বৰে চন্দে চন্দে, বিশ্বৰে চন্দে চন্দে মননে আনন্দে নাচা, নাচা তুমি হৰণেও নাচা। বিশ্বৰে চন্দে চন্দে মননে আনন্দে নাচা, নাচা তুমি হৰণেও নাচা। মনে মনে আজি অভবপদবিন্দে, মনে তব চৰণ কমল বন্দে। বিশ্বৰে চন্দে চন্দে মহানন্দে।